দীঘলীয়া ৰহস্যৰ অৱসান ঘটাই শিৱসাগৰ আৰক্ষীয়ে জম্মু কাশ্মীৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে দীক্ষা ৰাজকুমাৰীৰ হত্যাকাৰীক। দীক্ষাক হত্যা কৰিছিল বি এছ এফৰ এজন জোৱানে। অভিযুক্ত জোৱানজনক আদালতে আজি প্ৰেৰণ কৰিছে ন্যায়িক জিম্মালৈ। অৱশেষত জালত পৰিল দীক্ষা হত্যাকাৰী। জম্মু কাশ্মীৰৰ চাম্বাৰ পৰা হত্যাকাৰী গ্ৰেপ্তাৰ। এটা মোবাইল নম্বৰৰ আঁত ধৰি চিনাক্ত কৰিলে হত্যাকাৰী। সীমান্ত সুৰক্ষা বাহিনীৰ জোৱানে হত্যা কৰিছিল দীক্ষা ৰাজকুমাৰীক। পৰপুৰুষেৰে থকা সম্পৰ্কই কাল হ'ল দীক্ষাৰ বাবে। ভাৰত পাক সীমান্তত কৰ্মৰত বি এছ এফৰ জোৱান প্ৰাঞ্জল প্ৰতিম শইকীয়াক গ্ৰেপ্তাৰ কৰিলে শিৱসাগৰ আৰক্ষীয়ে। আৰক্ষীৰ মতে প্ৰাঞ্জলে স্বীকাৰ কৰিছে দীক্ষাক হত্যা কৰাৰ কথা। সোধা পোছা কৰিলোঁ আৰু সোধা পোছা কৰাৰ কালত তেখেতে স্বীকাৰ কৰিলে যে উক্ত হত্যাকাণ্ডটো তেখেতে সংঘটিত কৰিছে। পিছে আৰক্ষীৰ বিৰুদ্ধে ব্লেকমেইলিং আৰু হত্যাৰ চেষ্টাৰ অভিযোগহে তুলিলে অভিযুক্ত প্ৰাঞ্জল প্ৰতিম শইকীয়াই। এওঁলোকে মোক নামটো ব্লেকমেইল কৰিছে ভিতৰত গৈ। যোৱা 8 আগষ্টত শিৱসাগৰত সংঘটিত হৈছিল চাঞ্চল্যকৰ দীক্ষা ৰাজকুমাৰী হত্যাকাণ্ড। ঘটনাৰ 2 মাহৰ পিছত হত্যাকাণ্ডৰ ৰহস্য ভেদ কৰিবলৈ সক্ষম হৈছে শিৱসাগৰ আৰক্ষী। বি এছ এফৰ জোৱান শিৱসাগৰ নগৰৰ সমীপৰ টেক্সি মথাডাঙৰ বাসিন্দা এটা পুত্ৰ সন্তানৰ পিতৃ প্ৰাঞ্জলৰ সৈতে অবৈধ সম্পৰ্ক আছিল দীক্ষাৰ। কিন্তু শেহতীয়াভাৱে এই কথা ঘুনুক ঘানাককৈ পৰিছিলগৈ প্ৰাঞ্জলৰ পত্নীৰ কাণত, যাৰ ফলত প্ৰাঞ্জলে দীক্ষাৰ সৈতে সম্পৰ্ক ছেদ কৰিবলৈ চেষ্টা কৰিছিল যদিও দীক্ষাই বিবাহ পাশত আবদ্ধ হোৱাৰ বাবে হেঁচা দিবলৈ আৰম্ভ কৰিছিল প্ৰাঞ্জলক। অৱশেষত দীক্ষাক হত্যাৰ চূড়ান্ত সিদ্ধান্ত লৈ পেলাইছিল বি এছ এফৰ জোৱান প্ৰাঞ্জল প্ৰতিম শইকীয়াই। প্ৰাঞ্জল প্ৰতিম শইকীয়াই কৈছে যে যিহেতু মোৰ ঘৰ সংসাৰ থকা মানুহ, যিকোনো পৰিস্থিতিৰ বিনিময়ত মই দ্বিতীয় এখন সংসাৰ কৰিব নোৱাৰোঁ, গতিকে মোৰ নিজৰ সংসাৰখন বচোৱাৰ স্বাৰ্থত মই ইমান ডাঙৰ এটা সিদ্ধান্ত ল'বলৈ বাধ্য হ'লোঁ। আগষ্ট মাহত দীক্ষাক হত্যাৰ উদ্দেশ্যৰেই কৰ্তব্যৰ পৰা ছুটি লৈ শিৱসাগৰলৈ আহিছিল প্ৰাঞ্জল। 8 আগষ্টৰ দুপৰীয়া প্ৰায় 12:30 বজাত বিলাতী সুৰাৰ বটল আৰু বিভিন্ন খোৱা বস্তু লগত লৈ প্ৰাঞ্জল উপস্থিত হৈছিলগৈ দীক্ষাৰ ভাড়াঘৰত। সেইদিনাও দীক্ষাই প্ৰাঞ্জলক হেঁচা দিবলৈ ধৰে বিবাহ পাশত আবদ্ধ হোৱাৰ বাবে, যাৰ ফলত এটা সময়ত অতিষ্ঠ হৈ প্ৰাঞ্জলে কাৰ্যকৰী কৰি পেলালে দীক্ষা হত্যাৰ সিদ্ধান্ত। প্ৰথমে দীক্ষাক মজিয়াত পেলাই বান্ধি পেলালে হাত আৰু ভৰি, তাৰপিছত ডিঙি চেপি নৃশংস হত্যা। হত্যা নকৰিবলৈ প্ৰাঞ্জলক কাকুতি মিনতি কৰিছিল দীক্ষাই। মটিভটো দেখা পাই পেলাই দীক্ষা ৰাজকুমাৰীয়ে বোলে এবাৰ কৈছিল আপুনি মোক হত্যা নকৰিব, মোক হত্যা নকৰিব। কিন্তু এওঁ যিহেতু আগৰ পৰাই মেণ্টেলি প্ৰিপেয়াৰ্ড হৈ আহিছে যে যিকোনো পৰিস্থিতিৰ বিনিময়ত তেওঁ নিজৰ সংসাৰখন বচাবৰ কাৰণে তেওঁ দীক্ষাকুমাৰীক ৰাজকুমাৰীক হত্যা কৰিব, গতিকে তেওঁ হত্যাকাণ্ড সংঘটিত কৰিলে। হত্যাকাণ্ড সংঘটিত কৰি প্ৰাঞ্জলে দীক্ষাৰ মোবাইল ফোনটো লৈ ভাড়াঘৰৰ কোঠাত তলা মাৰি ওলাই যায়। চাবিটো পেলাই দিয়ে যমুনাৰ পানী যুঁৱলিত। দীক্ষাৰ মোবাইল ফোনটোৰ ছুইচ অফ কৰি পেলাই দিয়ে নগৰৰ সমীপৰ দৰিকা নদীত। সেই মোবাইল নম্বৰৰ কল ডিটেইলছ পৰীক্ষা কৰিয়েই আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হ'ল প্ৰাঞ্জল প্ৰতিম শইকীয়াক। উল্লেখ্য যে হত্যাকাণ্ড সংঘটিত কৰাৰ পিছত 2 দিনলৈ নিজ গৃহতে আছিল প্ৰাঞ্জল। শিৱসাগৰ আৰক্ষীয়ে আজি অভিযুক্ত প্ৰাঞ্জলক আদালতত হাজিৰ কৰাত আদালতে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। শিৱসাগৰৰ পৰা কেমেৰা পাৰ্চন অমৃত আৰু মোহনৰ সৈতে ভাস্কৰ জ্যোতি দাস, DY 365।